চাপৰত আটক এজন বাইকচোৰ। ধৃত বাইকচোৰজনৰ পৰা উদ্ধাৰ এখন হিৰো ছুপাৰ স্প্লেণ্ডাৰ বাইক। চাপৰত দিনক দিনে বৃদ্ধি পাইছে বাইক চোৰৰ দুৰ্ঘটনা। শেহতীয়াভাৱে চাপৰ আৰক্ষীৰ কিছু তৎপৰতাৰ বাবে চাপৰৰ মাজমজিয়াৰ পৰা এজন বাইক চোৰক আটক কৰিবলৈ সক্ষম হয় চাপৰ আৰক্ষীয়ে। আটকাধীন বাইক চোৰজন তাজমুদ্দিন শ্বেখ বুলি জানিব পৰা গৈছে। ইফালে তাজমুদ্দিন শ্বেখৰ স্বীকাৰোক্তিৰ ভিত্তিত চাপৰ আৰক্ষীয়ে বাইকখন ধুবুৰীৰ পৰা জব্দ কৰিবলৈ সক্ষম হয়। জব্দকৃত বাইকখনৰ নম্বৰ AS19F1861 আৰু উক্ত বাইকখনৰ গৰাকী চাপৰৰ 5 নং ৱাৰ্ডৰ বাসিন্দা সুপন শীল বুলি জানিব পৰা গৈছে। ইতিমধ্যে চাপৰ আৰক্ষীয়ে বাইকচোৰজনক জেল হাজতলৈ প্ৰেৰণ কৰে। যোৱা 21 এপ্ৰিল চাপৰ বজাৰ চব্জি বজাৰ মাজমজিয়াৰ পৰা মই বজাৰ কৰিবলৈ যাওঁতে তাত ৰাখিছিলোঁ। তাৰ পৰা মই আহি দেখোঁ বাইকখন নাই। মই সেই সময়তে আহি মই চাপৰ আৰক্ষী থানাত আহি মই এটা এজাহাৰ দাখিল কৰিছিলোঁ আৰু বহুদিনৰ মূৰত আজি 7 মাহ মূৰত আজি বাইকখন চাপৰ আৰক্ষীয়ে কৰায়ত্ব কৰিছে আৰু ইতিমধ্যে মই দেখিছোঁ বাইকখন চাপৰ থানাতে আহিছে। মোৰ বাইকখনৰ ছুপাৰ স্প্লেণ্ডাৰ হয়, নম্বৰটো হ'ল AS19F1861। মোৰ নাম সুপন শীল, মই চাপৰ ৱাৰ্ড নম্বৰ 5ৰ। মই আচলতে মই চাপৰ আৰক্ষী থানাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ তৰফৰ পৰা। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।